আপুনি বাৰু অভিনয়ৰ প্ৰতি আগ্ৰহী নেকি? এডি প্ৰডাকশ্যনে দিব আপোনাক অভিনয় কৰাৰ সুবিধা। এডি প্ৰডাকশ্যনৰ উদ্যোগত আয়োজন কৰা হৈছে একক অভিনয় প্ৰতিযোগিতা। ঘৰতে থাকি আপুনি লাভ কৰিব পাৰিব অভিনয় কৰাৰ বিভিন্ন সুবিধা। প্ৰতিযোগিতাৰ নিয়মসমূহ হৈছে, এই প্ৰতিযোগিতা অনলাইন মাধ্যমত হ'ব। প্ৰতিযোগীসকলে তেওঁলোকৰ ভিডিঅ' মোবাইল ফোন বা DSLR কেমেৰাৰ জৰিয়তে কৰি পঠিয়াব লাগিব। ভিডিঅ' 10 মিনিটৰ ভিতৰত হ'ব লাগিব। 10 মিনিটতকৈ অধিক সময়ৰ ভিডিঅ' গ্ৰহণ কৰা নহ'ব। 15 বছৰৰ ওপৰৰ সকলো ব্যক্তিয়ে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। অংশগ্ৰহণৰ বাবদ কোনো ধৰণৰ মাচুল লোৱা নহয়। ভিডিঅ' প্ৰস্তুত কৰিবৰ বাবে নিৰ্দিষ্ট বিষয়বস্তু দিয়া হোৱা নাই যদিও বিষয়বস্তু মৌলিক হোৱাৰ লগতে বিষয়বস্তু শালীন আৰু সংস্কাৰিত হোৱা উচিত। প্ৰয়োজন সাপেক্ষে প্ৰতিযোগীসকলে বেকগ্ৰাউণ্ড মিউজিক ব্যৱহাৰ কৰিব পাৰিব। সম্পাদিত ভিডিঅ' গ্ৰহণ কৰা নহ'ব। বিষয়বস্তুৰ ধাৰাবাহিকতা ৰক্ষা কৰা প্ৰয়োজন। ভিডিঅ' কৰোঁতে সন্মুখৰ পৰা কৰিব লাগিব। প্ৰতিযোগিতাত অংশগ্ৰহণৰ অন্তিম তাৰিখ 15 জুলাই 2021। বিজয়ী প্ৰতিযোগীসকলক মানপত্ৰ আৰু আকৰ্ষণীয় পুৰস্কাৰেৰে পুৰস্কৃত কৰা হ'ব। প্ৰতিযোগীসকলৰ ভিডিঅ'সমূহ প্ৰডাকশ্যনৰ পেজ আৰু ইনষ্টাগ্ৰামত প্ৰকাশ কৰা হ'ব। ভিডিঅ'ৰ লগতে প্ৰতিযোগীসকলে সম্পূৰ্ণ ঠিকনা আৰু যোগাযোগ নম্বৰ জমা দিব লাগিব। আগতে যিকোনো মাধ্যমত প্ৰকাশিত ভিডিঅ' গ্ৰহণ কৰা নহ'ব। বিজয়ীসকলে এডি প্ৰডাকশ্যনৰ আগন্তুক নতুন প্ৰজেক্টত কাম কৰাৰ সুবিধা পাব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী মুন্মী ফুকনৰ লগতে বহুকেইজন অভিজ্ঞ সাংস্কৃতিক কৰ্মীয়ে বিচাৰ কৰিব ভিডিঅ'সমূহ। গতিকে পলম নকৰিব, আজিয়ে প্ৰেৰণ কৰক আপোনাৰ ভিডিঅ'। হোৱাটছএপ নম্বৰ 9435643006।